ছাত্ৰ ছাত্ৰীক স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিব লৈছো ইণ্ডিয়ান ইকনমি ফ্ৰম 1950 টু 1990 অৰ্থাৎ 1950 চনৰ পৰা 1990 চনৰ ভিতৰত ভাৰতীয় অৰ্থনীতি কেনেকুৱা ধৰণৰ আছিল সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম। আমি ইয়াৰ আগতে আমাৰ ভাৰতীয় অৰ্থনীতি বিশেষকৈ কলোনিয়েল যেটো পিৰিয়ড আছিল কলোনিয়েল পিৰিয়ডত ভাৰতীয় অৰ্থনীতি কেনেকুৱা আছিল ভাৰতীয় অৰ্থনীতিৰ অৱস্থা কেনেকুৱা আছিল বা কৃষি খণ্ড উদ্যোগ খণ্ড এইসমূহ কেনেকুৱা আছিল সেই সম্পৰ্কে আলোচনা কৰিছো। ছাত্ৰ ছাত্ৰীসকলে ক্ৰম অনুসাৰে প্ৰতিটো ভিডিও যদি চাই আহিছে নিশ্চয় ভাৰতীয় অৰ্থনীতি সম্পৰ্কত তেওঁলোকৰ কিছু নহয় কিছু জ্ঞান হৈছে। এতিয়া আজি আমি এই 1950 পৰা ভাৰতীয় অৰ্থনীতি কেনেকুৱা আছিল বা ভাৰতীয় অৰ্থনীতিয়ে বিশেষকৈ 1950 means 1947 পাছত অৰ্থাৎ যে ভাৰতে যেতিয়া স্বাধীনতা লাভ কৰিলে স্বাধীনতাৰ পাছত ভাৰতীয় অৰ্থনীতি প্ৰগতিৰ বাবে ভাৰতীয় অৰ্থনীতিৰ বিকাশৰ বাবে স্বাধীন যিখন চৰকাৰ বা স্বাধীন ভাৰতে কি কি সিদ্ধান্ত গ্ৰহণ কৰিছিল কেনেকৈ ভাৰতবৰ্ষক আগবঢ়াই নিব সেই সম্পৰ্কে কি প্ৰচেষ্টা বা কি লক্ষ্য নিৰ্ধাৰণ কৰিছিল আমি আজি সেই সম্পৰ্কে আলোচনা কৰিম। এতিয়া প্ৰথম কথা হ'ল যে ভাৰত স্বাধীন হোৱাৰ লগে লগে ভাৰতবৰ্ষই কি কৰিছিল ভাৰতৰ অৰ্থনীতি গঢ়িবৰ বাবে এটা পলিচি গ্ৰহণ কৰিছিল সেইটোৱে হ'ল মিশ্ৰ অৰ্থনীতি। এতিয়া আমি মিশ্ৰ অৰ্থনীতি পুঁজিবাদী অৰ্থনীতি সমাজবাদী অৰ্থনীতি কি সেই সম্পৰ্কে জানো যিসকলে মাইক্ৰ' ইকনমিক্স ফাৰ্ষ্ট ইয়েৰ পঢ়িছে যেহেতু তোমালোক সকলোৱে মাইক্ৰ' ইকনমিক্স পঢ়িছা মাইক্ৰ' ইকনমিক্সৰ এই যিকেইটা আমাৰ অৰ্থনীতিৰ কাৰ্যক্ৰম যিখিনি আছিলে যে পুঁজিবাদ সমাজবাদ আৰু মিশ্ৰ অৰ্থনীতি এই সম্পৰ্কে মই তাত আলোচনা কৰিছোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে পাহৰি গৈছা তেওঁলোকে মাইক্ৰ' ইকনমিক্সত গৈ সেই ভিডিঅ' কেইটা চাই ল'বা তেতিয়া নিশ্চয় তোমালোকৰ কনচেপ্ট ক্লিয়াৰ হ'ব। এতিয়া কথা হ'ল যে পুঁজিবাদী অৰ্থনীতি বুলি ক'লে আমি বুজি পাওঁ যে যিখন অৰ্থনীতিত কি হৈছে বজাৰৰ যোগান আৰু চাহিদাই দ্ৰব্যৰ কি কৰে দৰ নিৰ্ধাৰণ কৰে দ্ৰব্যৰ উৎপাদন নিৰ্ধাৰণ কৰে অৰ্থাৎ দেশ এখনৰ উৎপাদিত দ্ৰব্য সামগ্ৰী কিমান হ'ব কিমান দ্ৰব্য সামগ্ৰী দেশখনে উপভোগ কৰিব বা দৰ কেনেকৈ নিৰ্ধাৰণ কৰিব সেই সকলো কথা কি হৈছে বজাৰ নিয়ন্ত্ৰিত হয় বজাৰৰ দ্বাৰা সেই সকলো কথা নিয়ন্ত্ৰিত হয় আৰু সেই নিৰ্ধাৰণৰ ক্ষেত্ৰত উৎপাদন নিৰ্ধাৰণৰ ক্ষেত্ৰত দৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত বজাৰৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত অনুসৰি কোনে কামটো কৰে যিকোনো ধৰণৰ পুঁজিবাদী তাত কি হৈছে ব্যক্তি থাকিব মানে ব্যক্তিৰ আণ্ডাৰত কি হৈছে পুঁজিবাদী অৰ্থনীতি পৰিচালিত হয় মানে পুঁজিপতিসকলৰ আণ্ডাৰত। নেক্সট আমি সমাজবাদী অৰ্থনীতিৰ কথা জানো যে সমাজবাদী অৰ্থনীতিত কি হৈছে এটা অৰ্থনৈতিক সংগঠন যিটো হৈছে যিটো দেশখনৰ কি হৈছে সকলো ব্যক্তি তাত জড়িত থাকে অৰ্থাৎ যিকোনো ধৰণৰ এখন প্লেন বা পৰিকল্পিত এটা সংগঠনে কি হৈছে সেই দেশখন চলালে সেইখনক সমাজবাদী অৰ্থনীতি বুলি কয়। তাত কি হৈছে সকলোৰে তাত মানে হক থাকে স্বাধীনতা থাকে যে সকলোৱে কি কৰিব পাৰে তাত অংশগ্ৰহণ কৰিব পাৰে। সমাজবাদী অৰ্থনীতি ঠিক তেনেকুৱা তাত পুঁজিবাদৰ মানে পুঁজিপতিসকলৰ তাত বিশেষত্ব নাথাকে মানে বজাৰৰ গুৰুত্ব তাত কম হয় সেইটো। নেক্সট আহিলে মিশ্ৰিত অৰ্থনীতি মিশ্ৰিত অৰ্থনীতিত কি হৈছে পুঁজিবাদ আৰু সমাজবাদৰ সংমিশ্ৰিত ৰূপ হৈছে মিশ্ৰিত অৰ্থনীতি। এতিয়া ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰাৰ লগে লগে ভাৰতবৰ্ষই যুক্তৰাষ্ট্ৰীয় যি আৰ্হি পুঁজিবাদকো গ্ৰহণ কৰা নাছিলে ছোভিয়েট ৰাছিয়াৰ আৰ্হি কি আছিলে সমাজবাদকো গ্ৰহণ কৰা নাছিলে দুয়োটাক এৰা ধৰা কৰি তেওঁলোকে কি কৰিছিলে মিশ্ৰ অৰ্থনীতি গ্ৰহণ কৰিছিলে ধাৰণাটো গ্ৰহণ কৰিছিলে। এতিয়া মিশ্ৰ অৰ্থনীতিৰ ধাৰণাটো গ্ৰহণ কৰি তেওঁলোকে কি কৰিছিলে প্ৰথমে পৰিকল্পনা যুগুত কৰাৰ কথা চিন্তা কৰিছিলে। এতিয়া বিশ্বত প্ৰথম পৰিকল্পনা যুগুত কৰিছিলে কোনে ছোভিয়েট ৰাছিয়াই গতিকে ছোভিয়েট ৰাছিয়াৰ আৰ্হিটোৱে ভাৰতবৰ্ষয়ো গ্ৰহণ কৰিছিলে গতিকে প্লেন ইকনমিৰ কথাটো তেতিয়াৰ পৰাই আৰম্ভ হৈছিলে। গতিকে ভাৰতবৰ্ষত প্ৰথম যে পৰিকল্পনা যুগুত কৰিব লাগে সেই ধাৰণাটো অহাৰ পাছত পৰিকল্পনা কেনেকৈ যুগুত কৰা হ'ল কোনে পৰিকল্পনা যুগুত কৰিলে সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম আৰু পৰিকল্পনাৰ প্ৰধান উদ্দেশ্যসমূহ কি আছিল আজি আমি সেই সম্পৰ্কে আলোচনা কৰোঁ। প্ৰথম জানি লওঁ যে পৰিকল্পনা কি। পৰিকল্পনা হ'ল এক অৰ্থনৈতিক উন্নয়নৰ কৌশল যি কৌশল ৰাষ্ট্ৰৰ দ্বাৰা প্ৰস্তুত কৰা হয় আৰু যি কৌশলৰ দ্বাৰা কি হৈছে ৰাষ্ট্ৰখনৰ যিসমূহ সম্পদ আছে সেই সম্পদসমূহ কেনেকৈ আবণ্টন কৰি পেলাই কেনেকৈ অৰ্থনৈতিক উন্নয়ন সাধন কৰিব সেই সম্পৰ্কে কি হৈছে নীতি প্ৰস্তুত কৰাই হৈছে পৰিকল্পনা। এতিয়া সেই পৰিকল্পনা প্ৰস্তুত কৰিবৰ কাৰণে প্ৰথম অৱস্থাত ভাৰতত কি কৰা হ'ল পৰিকল্পনা আয়োগ গঠন কৰা হ'ল অৰ্থাৎ প্লেনিং কমিশ্যন। প্লেনিং কমিশ্যনে কি কৰে যে সেই পৰিকল্পনা প্ৰস্তুত কৰে প্লেনিং কমিশ্যনৰ কাম হ'ল পৰিকল্পনা প্ৰস্তুত কৰা যে দেশখনৰ উন্নতিৰ বাবে অৰ্থনৈতিক উন্নতিৰ বাবে কি কৰিব কেনেকৈ
নীতি যুগুত কৰিব কি সম্পদ কোন সেক্টৰত এগ্ৰিকালচাৰ হওক ইণ্ডাষ্ট্ৰিয়েল সেক্টৰ সাৰ্ভিস সেক্টৰ বা যিকোনো সেক্টৰত কেনেকৈ কোন কি সম্পদ আবণ্টন কৰিব নতুনকৈ কি ইনফ্ৰাষ্ট্ৰাকচাৰ কৰিব সেই সম্পৰ্কে কোনে নীতি গ্ৰহণ কৰিব প্ল্যানিং কমিশনে এতিয়া এই প্ল্যানিং কমিশন প্ৰথম গঠন কৰা হয় আমি এটো চাই লওঁ ফৰ্ম হয় 15 মাৰ্চ 1950 আমি মনত ৰাখিব লাগিব 15 মাৰ্চ 1950 কি হৈছে পৰিকল্পনা আয়োগ গঠন কৰা হয় এটো খুব ইম্পৰ্টেন্ট হয় প্ৰশ্ন পৰীক্ষাত খুব আহে এতিয়া এই প্ল্যানিং কমিশনৰ কথাটো লগতে আৰু এটা কথা কৈ থওঁ যে যেহেতু কি হয় দেশখনে দীৰ্ঘম্যাদী কি কৰে নীতি প্ৰস্তুত কৰে প্ল্যানিং কমিশনৰ কাম হ'ল কি দীৰ্ঘম্যাদী নীতি প্ৰস্তুত কৰি দেশখনৰ অৰ্থনৈতিক উন্নয়ন সাধন কৰা এতিয়া এই দীৰ্ঘম্যাদী নীতিবিলাকৰ ক্ষেত্ৰত বা লক্ষ্য নিৰ্ধাৰণৰ ক্ষেত্ৰত আমি কি লক্ষ্য নিৰ্ধাৰণ কৰিছে সেইটো কম কিন্তু প্ল্যানিং কমিশন কি হয় 1950 চনৰ পৰা 2014 চনলৈকেহে থাকে 2014 চনৰ পাছত এই প্ল্যানিং কমিশনৰ অৱসান ঘটে অৰ্থাৎ ডিছল্ভ কৰা হয় আৰু কি হৈছে 17 আগষ্ট 2014 চনৰ পৰা প্ল্যানিং কমিশন নাই হেতু কথা ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখিবা এতিয়া প্ল্যানিং কমিশন বা এতিয়া কি নকয় আমাক প্ল্যানিং কমিশন বুলি নকওঁ আমি এটা নীতি আয়োগ নতুনকৈ প্ৰতিষ্ঠা কৰা হ'ল 2014 চনৰ পৰা গতিকে 50 চনৰ পৰা 2014 চনলৈকে কি হৈছে প্ল্যানিং আয়োগৰ জৰিয়তে পৰিকল্পনা আয়োগৰ জৰিয়তে কি হৈছে ভাৰতত পৰিকল্পনা গ্ৰহণ কৰা হৈছিল এটা প্ৰথম এই প্ল্যানিং কমিশনে কি কৰে পৰিকল্পনা কি কাম কৰে প্ল্যানিং কমিশনৰ যিটা ষ্টেজেছ হয় স্তৰ কেটা কি আমি চাই লওঁ এটা ষ্টেজেছ অফ প্ল্যানিং কমিশন প্ৰথম আছে ফৰ্মুলেশ্যন অফ প্ল্যান অৰ্থাৎ প্ল্যান কি হৈছে পৰিকল্পনা কি কৰিব প্ৰস্তুত কৰে কোনে কৰে পৰিকল্পনা আয়োগে কি কৰে পৰিকল্পনা প্ৰস্তুত কৰে এটো হ'ল পৰিকল্পনা আয়োগৰ প্ৰথম স্তৰ তাৰপিছত পৰিকল্পনা প্ৰস্তুত মিন্স মানে 5টা বছৰৰ কাৰণে কোন সেক্টৰক গুৰুত্ব দিব কোনটো খণ্ডক বিশেষকৈ গুৰুত্ব দি পেলাই নীতি প্ৰস্তুত কৰিব সেই সম্পৰ্কে তাৰমানে এই কি কৰিব পৰিকল্পনা আয়োগে প্ৰথম এই কামটো কৰিব লাগিব মানে প্ল্যানটো বনাই ল'ব 5 বছৰৰ কাৰণে তাৰপিছত আহিলে ইমপ্লিমেন্টেশ্যন অফ দা প্ল্যান তাৰপিছত প্ল্যান কি কৰিব পৰিকল্পনা অনুমোদন কৰিব নেক্সট আহিলে সুপাৰভিজন অফ দা প্ল্যান এতিয়া পৰিকল্পনা আয়োগে অনুমোদন কৰাৰ পাছত সেই প্ল্যান কি কৰিব লাগিব সাংসদে তাক প্ৰথম গৃহীত হ'ব লাগিব সাংসদত গৃহীত হোৱাৰ পাছতে কি হয় প্ল্যান কৰা হ'ব গতিকে এটো আহিলে সুপাৰভিজন অফ দা প্ল্যান নেক্সট আহিলে প্ৰগ্ৰাম ইভালুয়েশ্যন অৰ্গেনাইজেশ্যন ইয়াৰ পাছত আকৌ পৰিকল্পনা আয়োগে কি কৰিব যিকোনো ধৰণৰ গোটেই প্ল্যানখনৰ যিখিনি ধৰি ললো আমি ইভালুয়েশ্যন মানে পুনৰ মূল্যায়ন কৰিব কি দোষ ত্ৰুটি থাকি গৈছে এই কামখিনি কোনে কৰিব প্ল্যানিং কমিশনে কৰিব গতিকে প্ল্যানিং কমিশনৰ কাম বা স্তৰ কেটা এইকেইটাই হ'ল এই প্ল্যানিং কমিশনে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে 5-year প্ল্যানৰ ক্ষেত্ৰত এতিয়া এইখিনি আমি নিশ্চয় গম পাইছো পইণ্ট আউট কৰি ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখিবা নেক্সট আমি চাওঁ যে ভাৰতবৰ্ষই কি হৈছে 1950 চনৰ পাছত প্ল্যানিং মানে পঞ্চবাৰ্ষিক পৰিকল্পনাৰ প্ৰস্তুতি আৰম্ভ কৰিছে আৰু প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাৰ কাম আৰম্ভ হয় 1951 পৰা আমি এটো মনত ৰাখিম যে প্ৰথমখন যিখন আমাৰ পঞ্চবাৰ্ষিক পৰিকল্পনা আছিল 1951 পৰা আৰম্ভ হৈছিল এতিয়া প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাৰ লক্ষ্য আৰু উদ্দেশ্যসমূহ কি আছিল দ্বিতীয় কি এখনৰ কি আছিল আমি সেইখিনি কথা এতিয়া আজি আলোচনা নকৰো আমি সামগ্ৰিকভাৱে যে পঞ্চবাৰ্ষিক পৰিকল্পনাসমূহৰ উদ্দেশ্য কি আছিল আমাক হেতুহে লাগে গতিকে আমি উদ্দেশ্যসমূহ সামূহিক উদ্দেশ্যসমূহ চাওঁ অৰ্থাৎ আমি এটা কথা মনত ৰাখিব লাগিব যে প্ৰতিটো মানে প্ৰতিখন পৰিকল্পনাৰ কি হৈছে লক্ষ্য আৰু উদ্দেশ্য বেলেগ বেলেগ আছিল কিন্তু প্ৰতিখন পঞ্চবাৰ্ষিক পৰিকল্পনাৰ যিটো সামূহিক লক্ষ্য আৰু উদ্দেশ্য মানে দীৰ্ঘম্যাদী যিখিনি উদ্দেশ্য সেই উদ্দেশ্যখিনি কিন্তু একেই হয় অৰ্থাৎ যে পৰিকল্পনা প্ৰস্তুত কৰাৰ ক্ষেত্ৰত দুই ধৰণৰ লক্ষ্য আৰু উদ্দেশ্য থাকে এটা হ'ল দীৰ্ঘম্যাদী লক্ষ্য আৰু উদ্দেশ্য এটা হ'ল হ্ৰস্বম্যাদী লক্ষ্য আৰু উদ্দেশ্য এতিয়া আমাক যদি কয় যে দ্বিতীয় পঞ্চবাৰ্ষিক পৰিকল্পনাৰ লক্ষ্য আৰু উদ্দেশ্য কি তেতিয়া হেতু হ্ৰস্বম্যাদী হ'ব আৰু আমাক যদি ঠাউকতে সোধা হয় যে পঞ্চবাৰ্ষিক পৰিকল্পনাসমূহৰ লক্ষ্য আৰু উদ্দেশ্য কি তেতিয়া আমি কি কৰিম সামূহিক হেতু দীৰ্ঘম্যাদী উদ্দেশ্য ঠিক আছে গতিকে আমি পঞ্চবাৰ্ষিক পৰিকল্পনাৰ বা অবজেক্টিভছ অফ প্ল্যান ইকনমি মানে পৰিকল্পিত অৰ্থনীতি এখনৰ উদ্দেশ্যসমূহ কি আমি সেই সম্পৰ্কে এতিয়া আলোচনা কৰিম প্ৰথম পইণ্টটো হ'ল ফাষ্টাৰ ইকনমিক ডেভেলপমেণ্ট অৰ্থনৈতিক উন্নয়নৰ গতি তীব্ৰ কৰাটোৱে হৈছে কি পৰিকল্পনাৰ প্ৰথম উদ্দেশ্য গতিকে যেতিয়া ভাৰতবৰ্ষই স্বাধীনতা পালে স্বাধীনতাৰ পাছত যেটো স্বাধীনতাৰ সময়ত ভাৰতীয় অৰ্থনীতিৰ অৱস্থা একেবাৰে বেয়া
গতিকে ভাৰতীয় অৰ্থনীতি কেনেকৈ অগ্ৰগতি লাভ কৰিব, খুব খৰতকীয়াকৈ কেনেকৈ অৰ্থনীতি লাভৱান্বিত হ'ব, কি খণ্ডত কেনেকৈ কি কৰিলে উৎপাদন বৃদ্ধি হ'ব, সেই সকলো কথাক গুৰুত্ব দি পেলাই কি কৰা হৈছিলে, ইয়াৰ পঞ্চবাৰ্ষিক পৰিকল্পনাৰ প্ৰথম উদ্দেশ্যটোৱে হ'ল যে ফাষ্টাৰ ইকনমিক ডেভেলপমেণ্ট, অৰ্থাৎ তীব্ৰ গতিৰে কেনেকৈ অৰ্থনৈতিক উন্নয়ন সাধন কৰিব সেই সম্পৰ্কে নীতি প্ৰস্তুত কৰাটো আছিলে পঞ্চবাৰ্ষিক পৰিকল্পনাৰ প্ৰথম উদ্দেশ্য। এতিয়া প্ৰথম উদ্দেশ্যত আমি এইটো কথা মনত ৰাখিব লাগিব যে পঞ্চবাৰ্ষিক ফাষ্টাৰ ইকনমিক গ্ৰোথ কেতিয়া হয়, যেতিয়া কি হৈছে দেশ এখনৰ GDP মানে গ্ৰছ ডমেষ্টিক প্ৰডাক্ট, অৰ্থাৎ স্থূল ঘৰুৱা উৎপাদন যেতিয়া বৃদ্ধি হ'ব, তেতিয়াই কি হৈছে দেশখনৰ অৰ্থনৈতিক উন্নয়ন সাধন হ'ব। মানে GDP গ্ৰথটো যেতিয়া বাঢ়িব, GDP কি মই আগৰ এটা ক্লাছটো তোমালোকক কৈছিলোঁ যে GDP হ'ল কি দেশ এখনৰ নিৰ্দিষ্ট বৰ্ষ এটাত উৎপাদিত দ্ৰব্য আৰু সেৱাৰ যিটো মুদ্ৰা মূল্য, সেইটোৱে হ'ল GDP। সেই GDP গ্ৰথটো যেতিয়া বৃদ্ধি হ'ব, তেতিয়াই কি হৈছে অৰ্থনীতিখনৰ উন্নয়ন হ'ব। গতিকে পঞ্চবাৰ্ষিক পৰিকল্পনাত সেই নীতিটো প্ৰস্তুত কৰা হৈছিলে, কেনেকৈ উৎপাদন বৃদ্ধি কৰা হ'ব, কোন খণ্ডত কি ধৰণৰ নতুন প্ৰযুক্তি ব্যৱহাৰ কৰিব বা নতুনকৈ কেনেকৈ নিয়োগৰ সুবিধা বৃদ্ধি কৰি পেলাই উৎপাদন বৃদ্ধি কৰিব, অৰ্থাৎ ইনকাম কেনেকৈ জেনেৰেট কৰা হ'ব, সেই সম্পৰ্কে কি হৈছে প্ৰথম লক্ষ্য নিৰ্ধাৰণ কৰা হৈছিলে। গতিকে অৰ্থনৈতিক উন্নয়নটো হৈছে প্ৰথম আৰু প্ৰধান লক্ষ্য পঞ্চবাৰ্ষিক পৰিকল্পনাৰ। নেক্সট আহিলে মডাৰ্ণাইজেশ্যন, অৰ্থাৎ আধুনিকীকৰণ। যিহেতু আমি আগৰ যেতিয়া আমি এইটো কথা গম পাইছোঁ যে ভাৰতীয় অৰ্থনীতি কি হৈছে, যেতিয়া উপনিৱেশিক অৰ্থনীতি আছিলে, তেতিয়া ভাৰতীয় অৰ্থনীতিত মডাৰ্ণাইজেশ্যনৰ কোনো প্ৰশ্নই অহা নাছিলে, মানে আধুনিকীকৰণৰ ব্যৱস্থাৰ কথা নাছিলেই। গতিকে স্বাধীন ভাৰতবৰ্ষত সেই নীতি গ্ৰহণ কৰা হৈছিলে, মানে সেই লক্ষ্য গ্ৰহণ কৰা হৈছিলে যে কেনেকৈ আধুনিক পদ্ধতি ব্যৱহাৰ কৰি উৎপাদন কৰা হ'ব, মডাৰ্ণাইজেশ্যনটো কেনেকৈ হ'ব। এতিয়া মডাৰ্ণাইজেশ্যন মিনছ আমি এইটো প্ৰথমেই বুজি ল'ম যে তাত কি কৰা হ'ব, যে আধুনিক প্ৰযুক্তিবিদ্যা মানে নিউ টেকন'লজি ব্যৱহাৰ কৰি উৎপাদনত নতুন ব্যৱস্থা গ্ৰহণ কৰিব, নতুন প্ৰযুক্তি কেনেকৈ ব্যৱহাৰ কৰিব সেই সম্পৰ্কে গুৰুত্ব দিছিল। ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট, অৰ্থাৎ আন্তঃগাঁথনি উন্নয়নৰ ক্ষেত্ৰত কেনেকৈ নতুন প্ৰযুক্তি ব্যৱহাৰ কৰি পেলাই উৎপাদন কৰিব। তাৰপিছতে আমি এতিয়া কি দেখিলোঁ যে পৰম্পৰাগতভাৱে আমাৰ যি কৃষি হৈ থাকে, সেই কৃষি ক্ষেত্ৰত কেনেকৈ আধুনিক যিবিলাক প্ৰযুক্তি আছে সেই প্ৰযুক্তি ব্যৱহাৰ কৰিব, সাৰ ব্যৱহাৰ কৰা, নতুন বীজ মানে উন্নত মানদণ্ডৰ বীজ ব্যৱহাৰ কৰা, এই সেইখিনিকে কোৱা হয় মডাৰ্ণাইজেশ্যন। অৰ্থাৎ মানে এনেকুৱা হৈছে কথাটো যে শ্ৰম প্ৰাবল্যতাৰ উপৰিও তাত মূলধন প্ৰাবল্যতা প্ৰয়োগ কৰি পেলাই, মানে যিটো কেপিটেল ইণ্টেনচিভ টেকনিক কয়, কেপিটেল ইণ্টেনচিভ টেকনিক প্ৰয়োগ কৰি কেনেকৈ উৎপাদন সম্ভৱ কৰি তুলিব, সেই সম্পৰ্কে সেই সময়ত তেওঁলোকে কি কৰিছিলে, নীতি নিৰ্ধাৰণ কৰি পৰিকল্পনা আয়োগে প্ৰথম লক্ষ্য প্ৰস্তুত কৰি লৈছিলে। এতিয়া তাত আৰু এটা কথা আহিলে, মডাৰ্ণাইজেশ্যনত আৰু এটা কথা আহে, সেইটো হ'ল কি যে আধুনিকীকৰণ অকল উৎপাদনৰ ক্ষেত্ৰত বা নিউ টেকন'লজি ব্যৱহাৰ কৰাৰ ক্ষেত্ৰতে নহয়, মানুহৰ মানসিক যি ধ্যান ধাৰণা, সেই ধ্যান ধাৰণাৰ ক্ষেত্ৰত যিবিলাক আমাৰ ৰিলিজিয়াছ কনচেপ্ট আছে, ধৰ্মীয় যিবিলাক আমাৰ অন্ধবিশ্বাস আছে, সেই ক্ষেত্ৰতো কি হৈছে আধুনিকীকৰণৰ ব্যৱস্থা গ্ৰহণ কৰাৰ লক্ষ্য আছিল পঞ্চবাৰ্ষিক পৰিকল্পনাৰ। এনেকুৱা ধৰণৰ আছে নাই যে আমাৰ সমাজ ব্যৱস্থাত এটা সময় আছিলে যে নাৰী শিক্ষা একেবাৰে গুৰুত্বপূৰ্ণহীন আছে, যে নাৰীসকলে আমি দেখিছিলোঁ যে স্বাধীনতাৰ আগত কি হৈছিলে 7% মাত্ৰ 7% শিক্ষিতা মহিলা আছিলে। কিন্তু সেই যিবিলাক ধাৰণা যে মহিলাসকলে পঢ়িব নালাগে, সেইটো হ'ল কি এটা অন্ধবিশ্বাস, এটা মানে গোড়ামী, সেই তেনেকুৱা ধৰণৰ গোড়ামীবিলাক নাইকিয়া কৰাটো, সমাজখনক আধুনিক চিন্তা চৰ্চাৰে পৰিচালিত কৰাটো আছিলে পঞ্চবাৰ্ষিক পৰিকল্পনাৰ অন্য এটা উদ্দেশ্য। নেক্সট আহিলে সেল্ফ ৰিলায়েন্স, মানে আত্মনিৰ্ভৰশীলতা। এতিয়া আত্মনিৰ্ভৰশীলতাটো এখন অৰ্থনীতিৰ উন্নয়নৰ অন্য এটা মাপকাঠি। কেনেকৈ মাপকাঠি, যে যদি আমি আত্মনিৰ্ভৰশীল নহওঁ, অৰ্থাৎ আত্মনিৰ্ভৰশীলতা ইয়াত কি বুজাইছে, যে আমি ভাৰতবৰ্ষই, বিশেষকৈ ভাৰতবৰ্ষৰ কথাই আমি কৈ আছোঁ, যে ভাৰতবৰ্ষই কি হৈছে প্ৰতিটো দ্ৰব্য সামগ্ৰী, যিবোৰ দ্ৰব্য সামগ্ৰী ভাৰতীয় জনতাই ব্যৱহাৰ কৰে, সেই ব্যৱহাৰযোগ্য দ্ৰব্য সামগ্ৰীবিলাক উৎপাদন ক'ত হ'ব লাগিব, ভাৰতবৰ্ষতে উৎপাদন হ'ব লাগিব। এতিয়া সেই সময়ত কি হৈছিলে, ভাৰতে প্ৰতিটো বস্তু কি হৈছে আমদানি কৰি আনিছিলে। গতিকে সেই আমদানি বিকল্পীকৰণ ব্যৱস্থা যিটো কয় ইম্পৰ্ট ছাবষ্টিটিউশ্যন, যে আমদানি বিকল্পীকৰণ ব্যৱস্থাটো ব্যৱস্থা সেই সময়ত গ্ৰহণ কৰাৰ নীতি প্ৰস্তুত কৰা হৈছিলে। মানে কথাটো এনেকুৱা, ভাৰতবৰ্ষই ধৰি ল'লোঁ আমি ইংলেণ্ডৰ পৰা কিছুমান বস্তু আনে, যেনেকৈ কাপোৰ কানি বস্ত্ৰ এনেকুৱা মেচিন চেচিন এটচেট্ৰা,
সেই বস্তুবিলাক আমদানি কৰি আনি পেলাই কি হয় ভাৰতবৰ্ষত সেইবোৰ কনজিউম কৰা হয় উপভোগ কৰা হয় এতিয়া আমদানি বিকল্পীকৰণ মিন্স কি যে যিবোৰ দ্ৰব্য সামগ্ৰী আমি আমদানি কৰি আনো সেই দ্ৰব্য সামগ্ৰীবিলাক আমি আমদানি কৰি নানি আমি নিজৰ দেশতে নিজেই কি কৰোঁ প্ৰস্তুত কৰি তাক ব্যৱহাৰ কৰিবলৈ লোৱাটোৱে হৈছে আমদানি বিকল্পীকৰণ অৰ্থাৎ আমদানি নকৰি আমি কি কৰিম নিজেই উৎপাদন কৰিম গতিকে আমদানি হ্ৰাস কৰাটোৱেই হৈছে কি আমি যিটো কৈছোঁ সেল্ফ ৰিলায়েন্স অৰ্থাৎ আত্মনিৰ্ভৰশীলতা মানে আমি অন্য দেশৰ পৰা একো বস্তু নানি নিজে নিজৰ দেশত উৎপাদন কৰি সেই দ্ৰব্যবিলাক আমি কনজিউম কৰিব পৰাটো বা দেশখনে নিজৰ স্ব উৎপাদিত দ্ৰব্য সামগ্ৰীৰে চলিব পৰা ব্যৱস্থাটোৱে হৈছে কি আত্মনিৰ্ভৰশীলতা অৰ্জন কৰা গতিকে পঞ্চবাৰ্ষিক পৰিকল্পনাৰ অন্য এটা লক্ষ্য আছিলে কেনেকৈ দেশখনৰ জনসাধাৰণ বা দেশখন আত্মনিৰ্ভৰশীল হৈ উঠিব অন্য দেশৰ ওপৰত ডিপেণ্ডেণ্ট নহ'ব সেই ক্ষেত্ৰত পলিচি প্ৰস্তুত কৰি দেশখনৰ অৰ্থনৈতিক উন্নয়ন সাধন কৰাটো আছিলে ইয়াৰ অন্যতম লক্ষ্য নেক্সট এণ্ড লাষ্ট যিটো আমাৰ অবজেক্টিভছ সেইটো হ'ল ছ'চিয়েল জাষ্টিছ অৰ্থাৎ সামাজিক ন্যায় প্ৰতিষ্ঠা কৰা এই সামাজিক ন্যায় যিটো প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত কি হৈছে যে আয় আৰু সম্পদৰ যি বৈষম্য থাকে মানে এইটোক আমি আৰু এটা কথা ক'ব পাওঁ যে আয় আৰু সম্পদৰ বৈষম্য হ্ৰাস কৰা অৰ্থাৎ কি হয় যে প্ৰায়ে সমাজত দেখা যায় যে ধনী শ্ৰেণী বহুত ধনী আৰু দুখীয়া শ্ৰেণী বহুত দুখীয়া তেতিয়া দেখা যায় মানে কি হয় ইনকামটো এতিয়া জাতীয় উৎপাদনৰ 70% যদি ধনী ব্যক্তিসকলৰ হাতত থাকে আৰু 30% দুখীয়া ব্যক্তিসকলৰ হাতত থাকে যিটো কি হৈছিলে ব্ৰিটিছ উপনিৱেশিক কালত হৈছিলে ব্ৰিটিছ তেতিয়া এনেকৈ আছে যে এখন ব্ৰিটিছ ভাৰতবৰ্ষ এখন ইণ্ডিয়ান ভাৰতবৰ্ষ মানে ভাৰতীয়সকলৰ ভাৰতবৰ্ষ ব্ৰিটিছ ভাৰতবৰ্ষখন কি আছিলে একদম মানে জাক জমক আধুনিক আৰু বিলাসিতাৰে ভৰপূৰ জীৱন যাপন আৰু ইপিনে ভাৰতৰ যিখন ভাৰতীয়সকলৰ যিখন ভাৰতবৰ্ষ আছিলে সেইখন হৈছে কি দুখীয়া মানুহ য'ত তেওঁলোকৰ খাবলৈ নাই পিন্ধিবলৈ নাই থাকিবলৈ ঘৰ নাই কোনো শিক্ষা নাই স্বাস্থ্যৰ কোনো উন্নতি নাই সেইখন হৈছিলে ভাৰতীয়সকলৰ ভাৰতবৰ্ষ গতিকে ভাৰতবৰ্ষতে দুখন তেনেকুৱা ধৰণৰ দুটা শ্ৰেণীৰ সৃষ্টি হৈছিলে সেই যিটো বৈষম্য আছিলে সেই বৈষম্যটো নাইকিয়া কৰি পেলাই সকলো মানুহে যাতে কি হৈছে উৎপাদনৰ সমানে ভাগ পায় আয়ৰ সমান ভাগ পায় আয় আৰু সম্পদৰ সম বিতৰণ কৰি যাতে সকলোৰে মাজত ন্যায় প্ৰতিষ্ঠা কৰিব পাৰি সেই ক্ষেত্ৰত নীতি নিৰ্ধাৰণ কৰিছিলে কোনে প্লেন মানে পৰিকল্পনা পঞ্চবাৰ্ষিক পৰিকল্পনাই গতিকে পঞ্চবাৰ্ষিক পৰিকল্পনাৰ সেইটো আছিলে দীৰ্ঘম্যাদী এই গোটেই চাৰিটাই হৈছে কি দীৰ্ঘম্যাদী তেওঁলোকৰ অবজেক্টিভছ পঞ্চবাৰ্ষিক পৰিকল্পনাৰ উদ্দেশ্য এই চাৰিটা হ'ল দীৰ্ঘম্যাদী উদ্দেশ্য যাতে প্ৰতিটো উদ্দেশ্যৰ লগত আমি যেতিয়া এখনকৈ পঞ্চবাৰ্ষিক পৰিকল্পনাৰ উদ্দেশ্য আলোচনা কৰিম তেতিয়া আমি দেখিম যে কি হৈছে সেই সৰু সৰু উদ্দেশ্যবোৰ এই দীৰ্ঘম্যাদী উদ্দেশ্যৰ লগত হৈছে সংলগ্ন হৈ থাকিব গতিকে লাষ্ট আমি ছ'চিয়েল জাষ্টিছৰ ক্ষেত্ৰত আৰু কি কৰিব পাৰোঁ আৰু বিভিন্ন ধৰণৰ সকলোৰে ক্ষেত্ৰত নিয়োগৰ সুবিধা সৃষ্টি কৰি পেলাই সকলোকে কি হৈছে উপাৰ্জনৰ পথ দিয়া ব্যৱস্থা গ্ৰহণ কৰা এইবিলাক আছিলে ছ'চিয়েল জাষ্টিছ কেনেকৈ হ'ব ঠিক আছে এইখিনিয়ে হ'ল আজিৰ বিষয়বস্তু নেক্সট আমি পঞ্চবাৰ্ষিক পৰিকল্পনাৰ প্ৰথম পঞ্চবাৰ্ষিক দ্বিতীয় পঞ্চবাৰ্ষিক পৰিকল্পনাৰ উদ্দেশ্যসমূহ কি পৰ্যায়ক্ৰমে আলোচনা কৰিম আজিলৈ ইমানেই ধন্যবাদ